দাদি দাদা হ'ব নতুন কি নকচোন কানতে কৈ থাকিম তোমাক নাচনী নাচিব নাজানে ঐ এজনী কাৰ কৈ দিম
আগত প্রথম গান দুই গাবো ফার্স্ট গান দুই গাবো সেকেন্ড গান মো গাম ঠিক আছে প্রথম আপনি গাবো প্রথম দুই তো আমি এটা হেপি ডগত এয়া ভাত খাব লৈছোঁ এতিয়া বাজিলে আপোনাক এটা টাইমটো কোৱাচোন লাগিলে আঠটা বাজিব হৈছে আৰু মানে আঠটা বাজে ওলাম যে ইয়েছ আৰু খানাটো বহুত ধুনীয়াকৈ দিছে এফালে তোমাৰ চিকেন দালি পাপৰ আলু চব্জি এণ্ড বিলাহী চাটনি আৰু এফালে তাক এফালে মোক এটা আইটেম বেছি দিছে কণী দিছে আৰু ইয়াক মানে ধৰি লওক কণী নিলে মানে ইয়াক মাংস নাখায় গাইজ আমাৰ লাষ্ট ব্লগটো আপোনালোকে চালে নে যদি চোৱা নাই এতিয়া গৈ কিনে চাই লওক বহুত মজা পাব একদম পুৰা ফাটাফাটি আৰু টিভিত মই অলপ দেখাই দিছোঁ সেইটো ক্লিপটো অলপ চাই লওক অলপ গৰম হ'ব লাগে অধিৱেশন লাগিছে অলপ এনজয় কৰিব লাগে পুৰা মানে টেনচনত থকা নিচিনা লাগিছে আপোনালোক ইমান ঠাণ্ডাকৈ থাকিলে মানে ভাল নালাগে গম পাইছে আমাৰ তিনিচুকীয়াত কিন্তু প্ৰগ্ৰাম পুৰা হেভি হয় কিন্তু ইয়াক কিন্তু দেখিছোঁ ইমান ঠাণ্ডাকৈ বহি আছে সো ফুল ভিডিওটো চাই ল'ব আপোনালোকে মোৰ চেনেলতে আছে নহ'লে ডেছক্ৰিপশ্যনৰ লিংক আছে তাত ক্লিক কৰিও আপোনালোকে চাই ল'ব পাৰিব সো আজিলৈ বাই বাই গাইজ গুড নাইট আকৌ বেলেগ এদিন আপোনালোকক লগ পাই আছোঁ এটা মজা ভিডিঅ' লৈ কেনে